Good afternoon, everyone. Video thumbnail to দেখি গম পাইছে আজি আমি এটা অকনমান ইউনিক ভিডিও লৈ আহিছো যেহেতু ADRE পৰীক্ষাৰ ৰিজাল্ট আৰু 2 দিনৰ ভিতৰতে দিব গতিকে ৰিজাল্ট দিয়াৰ পিছত যিখিনিয়ে পাস কৰিব বা সকলোইটো আশা কৰি আছে গতিকে আপোনালোকৰ নিশ্চয় জানিব ইচ্ছা যাব যে পাস কৰাৰ পিছত আপোনালোকে মানে ৰিটেনও পাস কৰিলে তাৰ পিছত স্কিল টেষ্ট হল স্কিল টেষ্টটো পাস কৰিলে দেন কি পোষ্ট আপোনালোকে পাব বা ADRE ৰ এই কোৱালিফাই হোৱাৰ পিছত ডাইৰেক্ট ৰিক্ৰুটমেন্টত কেনেকুৱা ধৰণৰ পোষ্ট আছে গম পাই চাগে আপোনালোকে দুটা লেভেলৰ পৰীক্ষা হৈছিল হায়াৰ সেকেন্ডাৰী লেভেল আৰু আপোনাৰ ডিগ্ৰী লেভেলৰ হয়নে ডিগ্ৰী লেভেলতো আকৌ দুই ধৰণৰ পোষ্ট আছিল উইথ কম্পিউটাৰ আৰু উইদাউট কম্পিউটাৰ গতিকে এনেকুৱা উইথ কম্পিউটাৰ উইদাউট কম্পিউটাৰ আৰু HS লেভেলত উইদাউট সায়েন্স আৰু উইথ সায়েন্স এনেকুৱা প্ৰায় 4 ধৰণৰ পোষ্টে আছিল ভিডিওটো ভাল পালে লাইক এটা কৰি দিব ওকে পলম নকৰি আমি আগবাঢ়ো এটা এইখন দেখা পাইছে detailed vacancies of class 3 post under state level recruitment commission for class 3 posts তাৰ মানে grade 3 postor detailed vacancy list এখন SLRC বা state level recruitment commissioner ফালৰ পৰা সেবাই SLRC আমা এটো পাবলিশ কৰিছিল বহুতে এটো দেখিছিল যোৱা বছৰৰে এইখন 2024 ৰ 9 অক্টোবৰত পাবলিশ 13 অক্টোবৰত পাবলিশ কৰিছিল ইয়াতে আপোনাৰ গোটেই বিলাক পোষ্টৰ ডিটেইলছ আছে ব্যাচেলাৰ্স ডিগ্ৰী উইদাউট কম্পিউটাৰ মানে ইমানখিনি আমি ডিটেইলছত চাই নাথাকো আমি কি কৰিছো ইয়াতে ভিডিওটো দুটা পাৰ্টত আমি বনাইছো ফাৰ্স্ট পাৰ্টত আমি ডিগ্ৰী লেভেলৰ বা ব্যাচেলৰ ডিগ্ৰী লেভেলৰ পোষ্টসমূহৰ একেবাৰে জিগেটা পোষ্ট খুব ডিমান্ডত থাকে বা সবে জানিব বিচাৰি থাকে স্যালাৰি বিলাক কেনেকুৱা হেইটা পোষ্টৰ বিষয়ে অকনমান ডাটা আনিছো আৰু নেক্সট পাৰ্টত আমি HS লেভেলৰ পোষ্টখিনিৰ ওপৰত এটা ভিডিও লৈ আহিম গতিকে আমি আগবাঢ়িছো ইফালে এখন স্লাইডত দেখা পাইছে আপোনালোকে ব্যাচেলাৰ্স ডিগ্ৰী পোষ্টস এণ্ড স্যালাৰি উইদাউট কম্পিউটাৰ এইকেইটা উইদাউট কম্পিউটাৰৰ পোষ্ট হয় মানে একেবাৰে আপোনালোকে ADRE যেতিয়া খুব হাই ৰেংকত থাকিব মানে খুব বেছি নম্বৰ পাব ৰিটেনে হওক বা আপোনাৰ নেক্সট আৰু কি আছিল স্কিল টেষ্টতে হওক এই দুইটা মিলি যেতিয়া একদম ওপৰত থাকিব এই মেৰিট লিষ্টৰ সেই কেইজনে বা সেই 100-200 ক্যান্ডিডেটে এইকেইটা পোষ্ট পাব পোষ্ট কেইটা আপোনালোকৰ মই লিখি দিছো হাইয়েস্ট ৰেংকিং বা হাইয়েস্ট স্যালাৰি থকা পোষ্ট এইকেইটা জুনিয়ৰ ইনস্পেক্টৰ বা অডিটৰ গ্ৰেড পে আপোনাৰ গ্ৰেড পে কেইটা চাই যাব মই আৰু কৈ নাথাকো এই গোটেই কেইটা 8700 গ্ৰেড পেৰ পোষ্ট হয় হাইয়েস্ট স্যালাৰি পাব এইকেইটা তাৰ পিছত নেক্সট ইফালে চাওক থাৰ্ড কলামত ইন হ্যান্ড স্যালাৰি এপ্ৰক্সিমেট এইকেইটা কিন্তু আমি এপ্ৰক্সিমেট ক্যালকুলেট কৰি এপ্ৰক্সিমেট ডাটা খিনি লৈ আইছো 2-4 পইচা মানে 2-4 মানে কি আৰু 100-200 টকা ইফালিফা ল'ব পাৰে তো আপোনালোকে এটা ৰাফ এস্টিমেট দিবৰ কাৰণে আনিছো আমি তো জুনিয়ৰ ইনস্পেক্টৰ বা অডিটৰৰ ইন হ্যান্ড স্যালাৰি আৰু গ্ৰছ স্যালাৰি দুটা বস্তু আছে কিন্তু গ্ৰছ স্যালাৰি মানে অল টোটাল গোটেই বিলাক এলাউন্স যোগ কৰি আপোনাৰ বেসিক পে গ্ৰেড পে ডিয়াৰনেস এলাউন্স তাৰ পিছত মানে যিমান যি মেডিকেল এলাউন্স আছে হাউস ৰেন্ট এলাউন্স আছে ঘৰ ভাড়া বানস এইবিলাক যোগ কৰি যেটো পইচা হ'ব এটো ক'ব আপোনাৰ গ্ৰছ পে বা গ্ৰছ স্যালাৰি এতিয়া এইটোৰ পৰা কিন্তু চৰকাৰে আকৌ এটা এমাউন্ট কাটিও ল'ব NPS ত বা নেশনাল পেনশন স্কিমত কাটিব তাৰ পিছত ট্যাক্স হিচাপে কাটিব এইবিলাক ডিডাকশনৰ পিছত আপোনাৰ হাতত এভৰি মান্থত বা মাহৰ শেষত যেটো পইচা আহি পৰিব হেতু ক'ব ইন হ্যান্ড স্যালাৰি তো আমাক হেতু পইচা হে লাগে একচুয়ালি সো আমি ইয়াতে গোটেইবিলাক ডিডাকশন কৰি এইবিলাক ডিডাকশন নকৰিলে মানে ক্যান্সেল আউট নকৰিলে 36-37,000 মান হয় গ্ৰছ স্যালাৰি এইবিলাক ক্যান্সেল কৰি আমি ডিডাক্ট কৰি অল এভাৰেজ ইন হ্যান্ড স্যালাৰিটো আমি আনিছো সো জুনিয়ৰ ইনস্পেক্টৰ অডিটৰৰ কাৰণে 32,970 টকা এপ্ৰক্সিমেট ডাটা দে এইটো সুপাৰভাইজাৰ পোষ্ট আছে সুপাৰভাইজাৰৰ কাৰণে আপোনাৰ 32,780 টকা সাব ইনস্পেক্টৰৰ পোষ্টটো আছে এটা পুলিচৰ সাব ইনস্পেক্টৰতকৈ অকনমান বেলেগ এইটো পোষ্ট বাৰু 32,770 টকা গোটেই কেইটা 32,000 ৰেংকত আছে চাওক আৰু 8,700 গ্ৰেড পেৰ পোষ্ট হয় তাৰ পিছত জুনিয়ৰ ইনস্পেক্টৰ 32,780 এই জুনিয়ৰ ইনস্পেক্টৰটো খুব ভাল পোষ্ট হয় দেই খুব ভাল পোষ্ট এটো মানে প্ৰমোশন পাৰ্সপেক্টিভৰ পৰা আৰু জুনিয়ৰ ইনস্পেক্টৰ অডিটৰ বা অডিটৰ বুলিও কয় জুনিয়ৰ ইনস্পেক্টৰ একে ধৰণৰে পোষ্ট খুব ভাল পোষ্ট হয় এইকেইটা আপোনালোকে টাৰ্গেট কৰিব পাৰে যদি হাতত অপচন থাকে আৰু এনিৱেজ সুপাৰভাইজাৰ ফৰ অনলি ফৰ ওমেনও আছে 32,660 rupees এইকেইটা অকল ওমেনৰ কাৰণে আকৌ সুপাৰভাইজাৰ ওভাৰঅল সুপাৰভাইজাৰো আছে মেল ফিমেল গোটেই ঘুমাব ইয়াতে আৰু ইয়াতে অকল ফিমেলৰ কাৰণে বা ওমেনৰ কাৰণে নেক্সট আছে অডিটৰ আন্ডাৰ কোঅপাৰেটিভ সোসাইটিজ হেতু আপোনাৰ সেম এইটোৰ দৰে 32,970 গতিকে এই 6টা বা 7টা পোষ্ট আছিল আপোনাৰ
বেচেলাৰ্ছ ডিগ্ৰী উইদাউট কম্পিউটাৰত চ' হায়েষ্ট ৰেংকিং মানুহকেইজনে বা ৰেংকত যোনে একেবাৰে ওপৰত থাকিব তেওঁলোকে পাব অ'কে আমি নেক্সট আমি বেচেলাৰ্ছ ডিগ্ৰী উইদাউট কম্পিউটাৰৰ মানে ক্ষমা কৰিব বেচেলাৰ্ছ ডিগ্ৰী উইথ কম্পিউটাৰ মানে কম্পিউটাৰ থকা বেচেলাৰ্ছ ডিগ্ৰীসমূহৰ যিকেইটা একদম প্ৰমিনেণ্ট পোষ্ট বা মানুহে জানিব বিচাৰি থাকে আটাইতকৈ ফেমাছ পোষ্টকেইটা আমি ইয়াতে ডাটাকেইটা মেনশ্যন কৰিছোঁ আৰু সিহঁতৰ চেলেৰি গ্ৰেড পে' কেইটা চাই থাকিব বাৰু আপোনালোকে নিজে ফাৰ্ষ্ট পোষ্ট আটাইতকৈ ভাল পোষ্ট বুলি ধৰি মই ক'ব পাৰোঁ এইটো এছিষ্টেণ্ট ভিডিঅ' খুব ধুনীয়া প্ৰমোশ্যন হৈ আপোনালোকে ভিডিঅ' ৰেংকলৈ যাব পাৰে ব্লক ডেভেলপমেণ্ট অফিচাৰ বা এছিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ 31,500 চেলেৰিটো ষ্টাৰ্টিঙত ইমান বেছি নহয় কিন্তু প্ৰমোশ্যন পাৰ্চপেক্টিভ চালে এইটো পোষ্ট বহুত ভাল পোষ্ট হয় চ' যিকেইজনে এইকেইটা পোষ্ট পাব মই ভাবোঁ লাকি বুলিয়ে ক'ম যিকোনো চৰকাৰী চাকৰি পালে লাকি বাৰু এনিৱেজ এইবিলাক কিন্তু আমি এপ্ৰক্সিমেট চেলেৰি আমি কেলকুলেট কৰি আনিছোঁ দেই আপোনালোকে নাভাবিব ক'ৰবাত আপোনালোকে দেখা পাব 31,760 আছে বোলে আমি এপ্ৰক্সিমেট ডাটাটো লৈছোঁ 31,500 তাৰপিছত নেক্সট JAA মানে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট খুব ভাল পোষ্ট হয় এই এছিষ্টেণ্ট ভিডিঅ' আৰু জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট খুব ভাল পোষ্ট প্ৰমোশ্যন পাৰ্চপেক্টিভৰ পৰা যদি মানে মাষ্টাৰ ডিগ্ৰী থাকিলেতো আৰু ভাল সোনকালে প্ৰমোশ্যন হয় বাৰু এইবিলাকত এনিৱেজ ছেম চেলেৰি 31,500 ৰেঞ্জত JDAA এইটো এটা বহুত ভাল পোষ্ট হয় জুনিয়ৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট JDAA এইটো হ'ল JDAA তো এইটো অলপ ওপৰৰ পোষ্ট ইয়াতকৈ ওপৰৰ মানে একেই লেভেলৰে পোষ্ট বাট এইটো ডিষ্ট্ৰিক্ট লেভেলত থাকে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট সেইকাৰণে অলপ গ্ৰেড পেও বেছি 8,200 তো ইনহেঞ্চ চেলেৰি 32,200 টকা তাৰপিছত গাঁও পঞ্চায়ত বা GP ছেক্ৰেটাৰী বুলি কয় সেইটো এটা ভাল পোষ্ট হয় 32,200 টকা জুনিয়ৰ এছিষ্টেণ্ট যিকেইটা বেছিভাগ হয়তো ইয়াতে আপোনালোকে 75% পোষ্ট জুনিয়ৰ এছিষ্টেণ্টে দেখা পাব গতিকে জুনিয়ৰ এছিষ্টেণ্টৰ চেলেৰিখিনি আপোনালোকে গম পাইছে 31,500 ৰেঞ্জত থাকিব জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্ট কমাৰ্চখিনিৰ কাৰণে অলপমান সুবিধাজনক পোষ্ট তাৰপিছত 31,500 ছেম ৰেঞ্জৰ LDA মানে লোৱাৰ ডিভিজনেল এছিষ্টেণ্টৰ ঠিক ভালে পোষ্ট হয় বেয়া নহয় এইকেইটা গোটেইকেইটা মানে কিন্তু মানুহে বিচাৰি থকা পোষ্ট মানে আশা কৰা পোষ্ট 31,100 তাৰপিছত LDC মানে লোৱাৰ ডিভিজনেল ক্লাৰ্ক এই কেৰাণী বুলি কয় যে আমি এই কেৰাণী আৰু জুনিয়ৰ কেৰাণী 31,500 নেক্সট ষ্ট'ৰ কিপাৰ 5,700 28,900 ৰেঞ্জত পায় চেলেৰি মানে 28,000 পৰা 29,000 ৰেঞ্জত পাব আৰু ইনহেঞ্চ চেলেৰি ফাৰ্ষ্ট মাহৰ এছিষ্টেণ্ট ষ্ট'ৰ কিপাৰ 28,100 ৰেঞ্জৰ গতিকে এইকেইটা আছিল আপোনাৰ খুব প্ৰমিনেণ্ট পোষ্ট ADRE আৰু কেইটামান পোষ্ট আছে ইমান যদি ডিটেইলছ লাগে আপোনালোকে কমেণ্টত জনাব মই ডিটেইলড পোষ্ট এনালাইচিছ লৈ আহিম এনিৱেজ নেক্সট আমি অলপ আগতে মেনশ্যন কৰিছিলোঁ HSLC পোষ্ট মানে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পোষ্টকেইটাৰ ডিটেইলছখিনি আমি এই ভিডিঅ'টোৰ পাৰ্ট 2ত আমি আপলোড কৰিম গতিকে যদি এইখিনি চাই ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব ভিডিঅ'টো আমাৰ কাৰণে এটা মটিভেশ্যনেই হয় আপোনালোকৰ লাইকটো বা কমেণ্ট ছেকশ্যনত জনাব যদি কিবা পোষ্টৰ বিষয়ে ডিটেইলড ভিডিঅ' লাগে তেনেহ'লে আমি বনাবলৈ ট্ৰাই কৰিম ধন্যবাদ পাৰ্ট 2ৰ বাবে অকণমান অপেক্ষা কৰিব আজি গধূলিৰ ভিতৰত আমি আপলোড কৰিম থেংক ইউ এভৰিৱান